নাথাকো ঘৰত তোমাৰ আহি পেলাই দেখিছোঁ যে পুৱা আহি দেখিছোঁ ঘৰৰ তলা ভঙা আৰু গডৰেজৰ তলা ভঙা আৰু ট্ৰাং চাৰিটা ট্ৰাং ভাঙিছে পুনৰ কাণফুল দুযোৰ নিছে আঙুঠি দুটা নিছে খাৰু দুযোৰ নিছে টকা পাঁচ হেজাৰ সিমানখিনিয়ে মানে বৰ্তমান দেখা পাইছোঁ আৰু কাপোৰ কানিখিনি খেলি মেলিকৈ পেলাই থৈছে আৰু সিমানটোৱে দেখিছোঁ বৰ্তমান আমি তেজপুৰত থাকোঁ এনেই আহি গৈ থাকোঁ আৰু মাজে মাজে পুলিচত খবৰ দিয়া হৈছে দিয়া হৈছে